এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ আছে এক ব্ৰেকিং নিউজ। ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ যন্ত্ৰচালিত নাও। দক্ষিণ হালমৰা জিলাৰ হাজিপাৰা চৰত ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ যন্ত্ৰচালিত নাও। ধুবুৰীৰ পৰা দক্ষিণ হালমৰা জিলাৰ পাটাকাটা অভিমুখে গৈ আছিল যন্ত্ৰচালিত নাওখন, আৰু দিশ হেৰুৱাই হঠাতে পানী কম থকাৰ বাবে বালিচৰত লাগি ধৰে নাওখন। আৰু আমি জনাইছোঁ ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ এখন যন্ত্ৰচালিত নাও। দক্ষিণ হালমৰা জিলাৰ হাজিপাৰা চৰত ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ যন্ত্ৰচালিত নাওখন, আৰু নাওখনত আছে 12 লোকৰ লগতে গেলামালৰ বস্তু। আৰু উক্ত নাওখনত মুঠ 12 লোক আছে। আমি পুনৰবাৰ জনাইছোঁ ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ যন্ত্ৰচালিত নাও। দক্ষিণ হামৰা জিলাৰ হাজিপাৰা চৰৰ ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ যন্ত্ৰচালিত নাওখন, আৰু ধুবুৰীৰ পৰা দক্ষিণ হামৰা জিলাৰ পাটাকাটা অভিমুখে গৈ আছিল যন্ত্ৰচালিত নাওখন, আৰু দিশ হেৰুৱাই হঠাতে পানী কম থকাৰ বাবে বালিচৰত লাগি ধৰে যন্ত্ৰচালিত নাওখন, আৰু নাওখনত 12 লোকৰ লগতে আছে গেলামালৰ বস্তু। হাতিঙিমাৰীৰ পৰা মেহফুজ আহমেদ, অসম টুডে'।